আৰম্ভ হল ৰবিত্ত শাওন মাহ। শিৱভক্তি গদগদ ভক্ত সমাজ, শান্তি মঙ্গল কামনাৰে দেৱাদিদেৱ মহাদেৱক আৰাধনা ভক্তৰ সকলোৰে লক্ষ্য দেৱাদিদেৱ মহাদেৱৰ আৰাধনাৰে মনোবাঞ্ছা পূৰণ কৰা। কিন্তু এইবোৰ চলিছে কি? বোলবমৰ নামত উশৃংখল একাংশ যুৱ সমাজ, চাওক আধ্যাত্মিকতাৰে ভৰা বোলবম যাত্ৰাক কেনে পৰ্যায়লৈ লৈ গৈছে আজিৰ একাংশ যুৱচামে। উচ্চ স্বৰত বজোৱা ভোজপুৰী গীতৰ তালে তালে উদ্যম নৃত্যৰে সামাজিক পৰিৱেশ বিনষ্ট কৰিছে এইসকল যুৱকে। শাওন মাহৰ প্ৰথমটো দেওবাৰে জাগীৰোডৰ নিজৰা পাৰত বোকা পানীত নৃত্য কৰি শিৱক আৰাধনাৰ বাবে ওলোৱা এইসকল উদণ্ড যুৱকৰ কাণ্ডই সৃষ্টি কৰিছে বিৰূপ প্ৰতিক্ৰিয়াৰ। শাওন মাহৰ প্ৰথমটো সোমবাৰে মহানগৰীৰ শুক্ৰেশ্বৰ দেৱালয়ত ভিৰ কৰিছে হাজাৰ হাজাৰ ভক্তই। দেওবাৰে নিশা বাৰ বজাৰ লগে লগে খোলা হ'ল শুক্ৰেশ্বৰ দেৱালয়ৰ মূল দ্বাৰ। তাৰ পাছৰে পৰা মন্দিৰত পূজা অৰ্চনাৰ বাবে ভিৰ কৰে ভক্তসকলে। মহানগৰীৰ পামহিৰ ভীমাশংকৰ মন্দিৰত সমাগম ঘটিল ভিন্ন প্ৰান্তৰ ভক্তৰ। এইবেলি ভীমাশংকৰ মন্দিৰত সমাৱেশ হৈছে 40,000ৰো অধিক শিৱভক্তৰ। দীপৰ বিল সংযোগী মূল পথৰ মন্দিৰলৈ দেখা গ'ল ভক্তৰ দীঘলীয়া শাৰী। হয়, আচলতে কি এই প্ৰমাণ বয়ে যোৱা 15 বছৰমানৰ ভিতৰত এই ভীমাশংকৰ মন্দিৰৰ যি প্ৰসাৰ আৰু প্ৰচাৰ কি বৃদ্ধি হৈছে। আমি 8টামানৰ পৰা লাইনত আছো একদম তলৰ পৰা। আমি ৰাতিপুৱা ঘৰৰ পৰা আপোনাৰ 4টা বজাত ওলাইছোঁ আৰু ইয়াত আপোনাৰ আজি এটা টাইম মোটামুটি 2 ঘণ্টা হ'ল লাইন পাতি থাকাৰ কাৰণে। বহুত যাব আছে, বহুত যাব আছে, মোটামুটি 1 ভাগহে আহিলোঁ আমি। শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলতো ভিৰ কৰিলে অগণন ভক্তই। সোমবাৰে কাহিলি পুৱাৰে পৰা হাতে হাতে বেলপাত গাখীৰ আৰু নৈবেদ্য লৈ শিৱদৌললৈ আগমন ঘটিছে ভিন্ন প্ৰান্তৰ ভক্তসকলৰ। মৰাণতিলৈ পৰা আহিছোঁ, এয়া বাবাৰ নামত আজি শাওনৰ প্ৰথম দিনটো প্ৰথম সোমবাৰ পৰিছে, সেয়েহে আজি এভাগী শৰাই আগবঢ়াইছোঁ। শাওন মাহ উপলক্ষে বৰপেটা ৰোডৰ বেকী নদীৰ পাৰতো সমাগম ঘটিল হাজাৰ হাজাৰ ভক্তৰ। ভিন্ন প্ৰান্তৰ ভক্তৰ সমাগমেৰে খদমদম হৈ পৰিল বেকী নদীৰ উমাৱতী আশ্ৰমঘাট। উমাৱতী আশ্ৰমঘাটত এইবেলি উদযাপন কৰা হৈছে 15তম বোলবম উৎসৱ। ব্যুৰ' ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।